Hello friends, সকলোকে প্ৰথমে নিপন্তলে টেক ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আমি আজি ইউটিউব চেনেল কেনেকৈ খোলা হয় আমি স্টেপ বাই স্টেপ আলোচনা কৰিম। যদি আপোনালোকে এই চেনেলৰ প্ৰথম আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো অন কৰিব। ব্লগ তেনেহলে আজিৰ ভিডিঅ'টো আৰম্ভ কৰো। এনেকুৱা ইন্টাৰফেস এটা খোল খাব। অলপ ফোন ল্যাম্পছে ইয়া এতিয়া ক্ৰিয়েট একাউন্ট বুলি ওলাই আছে। ক্ৰিয়েট একাউন্টত ক্লিক কৰিব। ক্ৰিয়েট একাউন্টত ক্লিক কৰি নেক্সটত ক্লিক কৰি দিব। ফৰ মাই পাৰ্সোনেল ইউজ আৰু ফৰ ৱৰ্ক অফ মাই বিজনেছ বুলি দুটা অপচন আহিছে। ফৰ মাই পাৰ্সোনেল ইউজত আপুনি ক্লিক কৰি নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ দুটা অপচন আহিছে। ফাৰ্স্ট নেম আৰু সিওৰ নেম বুলি। আপুনি ফাৰ্স্ট নেমত আপোনাৰ নাম, আপুনি যেটো নামত আপুনি ইউটিউব চেনেলটো খুলিব বিচাৰিছে। মোৰ নামটো মই লিখি দিছো। আৰু সিওৰ নেমত আপোনাৰ যেটো টাইটেল আপুনি টাইটেল লিখি দি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ ডেট অফ বাৰ্থটো আপুনি ইয়াত দিব লাগিব। ডেট অফ বাৰ্থ মোৰটো মই দি দিছো। ডে, মান্থ আৰু ইয়াৰটো সিলেক্ট কৰি আপুনি পুনৰ নেক্সটত ক্লিক কৰি দিব। ইয়াত জেন্ডাৰটো আছে। জেন্ডাৰ আপুনি ফিমেল হয় ফিমেল, মেল হলে মেল। নেক্সটত ক্লিক কৰক। নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ ইয়াত ইমেইল আইডি আহি গৈছে। আপুনি যিকোনো এটা সিলেক্ট কৰি নেক্সটত ক্লিক কৰি দিব। এতিয়া আপোনাৰ ইয়াৰ পাসপোৰ্ট ক্ৰিয়েট কৰিবলৈ আহিছে। আপুনি ষ্ট্ৰং পাসপোৰ্ট ক্ৰিয়েট কৰিব লাগিব। আপুনি আপোনাৰ নামতো ৰাখিব পাৰে, আপোনাৰ ফুল মোবাইল নম্বৰটো ৰাখিব পাৰে, আপোনাৰ কথা। মই ক্ৰিয়েট কৰিছো। ক্ৰিয়েট কৰি নেক্সটত ক্লিক কৰি দিব। এনেকা ইন্টাৰফেস খোল খাব। yes I am in বুলি আছে। yes I am in ত ক্লিক কৰিব। নেক্সট ক্লিক কৰিব। নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত পুনৰ এনেকা ইন্টাৰফেস খোল খাব। I agree বুলি আছে। I agree ক্লিক কৰিব। I agree। অলপ সময় লৈছে, অলপ টাইম ল'ব। এয়া অলৰেডি আপোনাৰ একাউন্ট ক্ৰিয়েট কৰা হৈছে। এয়া আপোনাৰ প্ৰফাইল পিকচাৰ সিলেক্ট কৰিব লাগিব। ইয়াত আপুনি এইটো গৰণীয়া আছে নহয়, ইয়াত আপুনি ক্লিক কৰিব। আৰু গ্যালাৰী গৈ আপুনি আপোনাৰ যেটো ফটো আপুনি প্ৰফাইল পিকচাৰ হিচাপে ৰাখিব বিচাৰে এইখন ফটো আপুনি সিলেক্ট কৰক। মই গ্যালাৰীত গৈ এখন ফটো সিলেক্ট কৰিছো। এইখন ফটো ৰাখি আপুনি সেভ এজ প্ৰফাইল পিকচাৰ ক্লিক কৰিব। আহি গৈছে এতিয়া। এইটো আহি গ'ল। আমি এতিয়া নেমটো অলৰেডি নাম লিখাই আছে। হ্যান্ডেল মোৰো বনি গৈছে। এতিয়া ক্ৰিয়েট চেনেল বুলি আছে। ক্ৰিয়েট চেনেলত ক্লিক কৰক। টাইম লৈছে। অলৰেডি আহি গৈছে। অলৰেডি আহি গ'ল। আমি এতিয়া নেক্সট স্টেপ আমি ক্ৰম ব্ৰাউজাৰত গৈ কৰিব লাগিব। মই ক্ৰম ব্ৰাউজাৰতে মই ওপেন কৰিম। ক্ৰম ব্ৰাউজাৰ অন কৰাৰ লগে লগে এনেকুৱা ইন্টাৰফেস এটা খোল খাব। ইয়াত আপুনি টাইপ কৰিব white YouTube ষ্টুডিও বুলি। এয়া আহি গৈছে YouTube ষ্টুডিও। অলপ টাইম ল'ব। এয়া আহি গৈছে। আপুনি লগত ক্লিক কৰিব। লগত ক্লিক কৰাৰ লগে লগে অলপ টাইম ল'ব। এয়া
এনেকুৱা ইণ্টাৰফেচ খোল খাব আপুনি এই সুইচ একাউণ্টত ক্লিক কৰিব সুইচ একাউণ্ট বুলি আছে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ যেটো নতুন ক্ৰিয়েট কৰা চেনেলটো আহি যাব এইটো লাষ্টত আছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ এটা খোল খাব অলপ দেৰি হৈছে আজি নেটৰ প্ৰবলেম অলপ টাইম লৈছে ওপেন হৈ গৈছে এয়া এতিয়া আপুনি এই যেটো তিনটা অপচন আছে লেআউট ব্ৰেন্ডিং আৰু বেসিক ইনফোত ক্লিক কৰিব বেসিক ইনফোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত নেম বুলি নেমটো অলৰেডি আমি লিখা আছে হ্যান্ডেলটো আছে এতিয়া আমি ডেসক্ৰিপচনত লিখিব লাগে ডেসক্ৰিপচনত আপুনি যি লিখিব পাৰে মই লিখিছো এতিয়া আপুনি এড চেনেলত ক্লিক কৰিব এড চেনেলত ক্লিক কৰিলে আপোনাৰ এনেকুৱা ইণ্টাৰফেচ খাব অৰিজিনেল লেংগুৱেজটো সিলেক্ট কৰক আপুনি আপোনাৰ চেনেলৰ লেংগুৱেজটো কি ৰাখিব বিচাৰে যদি এছামিজ ৰাখিব বিচাৰে এছামিজ হিন্দী ৰাখিব বিচাৰে ইংলিছ এতিয়া আমি অসমীয়াতে ৰাখিব লাগিব মই এছামিজ সিলেক্ট কৰিছো এটো ট্ৰান্সলেচন লেংগুৱেজ আপুনি কি কোনটো ভাষা ৰাখিব বিচাৰে ফ্ৰান্স হিন্দী ইংলিছে ৰাখিছো এয়া ইংলিছ সিলেক্ট কৰিছো আৰু ইয়াত আকৌ আপোনাৰ নামটো চেনেল নেমটো লিখিব লাগিব লিখি দিয়ক আপোনাৰ চেনেল নেমটো লিখি ইয়া হৈ গৈছে আপুনি ডাউন কৰি দিব হৈ গৈছে ডেসক্ৰিপচন বক্সত লিখিব লাগিব এনেকে related to technical channel বুলি তাৰপাছত ওকে কৰি দিব লাগিব ওকে কৰি দিয়ক ওকে কৰাৰ পাছত আপুনি ইয়াত আপোনাৰ ইমেইল এড্ৰেছ দিব লাগে ইমেইল এড্ৰেছটো আপুনি যেটো ইমেইলত আপুনি এই চেনেলটো খুলিছে এই ইমেইলটো দি দিব লাগিব মোৰ নিজৰ ইমেইল আইডিটো দি দিছো তাৰপিছত পাবলিশ কৰি দিব এই ওপৰত পাবলিশ লিখা আছে না পাবলিশ কৰি দিব পাবলিশত ক্লিক কৰি দিব পাবলিশত ক্লিক কৰিব অলপ টাইম ল'ব এতিয়া আপুনি সেটিংত ক্লিক কৰিব সেটিংত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব ইয়াত কারেন্সিটো ইউএস ডলাৰ আছে কিন্তু আপুনি ইন্ডিয়ান কারেন্সি কৰিব লাগিব এতিয়া ইন্ডিয়ান কারেন্সিটো আপুনি ইন্ডিয়ান ৰুপিটো ৰাখিব লাগিব কোটা আমি ইন্ডিয়ান ৰুপিটো ৰাখিব লাগিব এইটো নহয় মিস্টেক হৈছে ইন্ডিয়ান ৰুপি এইটো ইন্ডিয়ান ৰুপি ৰাখিব লাগিব তাৰপিছত সেভ কৰিব সেভ কৰাৰ পাছত আকৌ আপুনি সেটিংত ক্লিক কৰিব সেটিংত ক্লিক কৰি আপুনি চেনেলত আহি যাব চেনেলত আহিলে আপোনাৰ বেসিক ইনফো প্ৰথমতে আপুনি কোনখন দেশৰ হয় আপুনি যদি ভাৰতৰ হয় দিব লাগিব আমিটো ইন্ডিয়া সিলেক্ট কৰিব লাগিব আমি ইন্ডিয়া এইটো ইন্ডিয়া সিলেক্ট কৰি তললৈ আহিব লাগিব কিৱৰ্ডটো আপোনাৰ চেনেলৰ নামটো ৰাখিব পাৰে কিৱৰ্ড মই মোৰ চেনেলৰ নামটো ৰাখিছো কিৱৰ্ডটো আপোনাৰ চেনেলৰ নাম ৰাখিব পাৰে আৰু আপুনি কোনটো কেটেগৰীত বনাব এইটো ৰাখিব পাৰে তাৰপিছত এডভান্স সেটিংত যাব এডভান্স সেটিংত ইয়াত তিনটা অপচন আছে যদি আপোনাৰ চেনেলটো যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে হয় ওপৰত ক্লিক কৰিব
যদি নহয় মাজৰটো ক্লিক কৰিব সেভ বুটামত ক্লিক কৰিব এতিয়া আপুনি আপলোড ডিফল্টত আহি যাব এতিয়া আপলোড ডিফল্টত আহিলে ইয়াত টাইটেল আপুনি ভিডিওৰ টাইটেল যেটো ৰাখিব বিচাৰে টাইটেলটো ইয়াত দেখিব পাৰে আৰু ইয়াত এটো সিলেক্ট ভিজিবিলিটি আপুনি পাব্লিকত ৰাখিব বিচাৰে নে প্ৰাইভেটত ৰাখিব বিচাৰে না আনলিস্টেড কৰিব বিচাৰে এটো আপোনাৰ কথা প্ৰাইভেটত ৰাখিছো এতিয়া টেগটো দাই আপোনাৰ চেনেলৰ নামটো আৰু আপুনি যেটো ভিডিও বনাইছে ভিডিওৰ টেগ ৰাখিব বিচাৰে বা পাৰে যদি ভিডিও বনাব পাৰে এডভান্স সেটিংত যাও এডভান্স সেটিংত ক্লিক কৰিব এডভান্স সেটিংত ক্লিক কৰিব ইয়াত কমিউনিটি অন কৰি থৈছো ইয়াত মেইন এটো হল ইয়াত ল্যাঙ্গুৱেজ আপুনি কোনটো ল্যাঙ্গুৱেজত ভিডিও বনাব এই ল্যাঙ্গুৱেজটো আপুনি সিলেক্ট কৰিব লাগিব আপুনি যদি হিন্দীত বনায় অসমীয়াত বনায় ইংৰাজীত বনায় আপুনি যেটো ভাষাত বনাব বিচাৰে এই ভাষাটো আপুনি ইয়াত সিলেক্ট কৰিব লাগিব তুমি এছামিজটো সিলেক্ট কৰিম এই এছামিজ তাৰপিছত আপোনাৰ টাইটেল ডেসক্ৰিপচন ল্যাঙ্গুৱেজটো আমি ইংৰাজী লিখিব লাগিব ইংৰাজী ৰাখিব লাগিব ইংৰাজী কোড আছে ইংৰাজী এইটো ইংলিশ তাৰপিছত ক্যাটেগৰি আপুনি কোনটো ক্যাটেগৰিত বনাব বিচাৰে কমেডি কাৰ্টুন এডুকেশ্যন এন্টাৰটেইনমেন্ট ফিল্ম এণ্ড এনিমেশ্যন গেমিং আপোনাৰ কথা মই মোৰ মিউজিক ৰাখিছো এইটো সেভ কৰি দিব সেভ কৰিলা হল এতিয়া এনেকৈ আপুনি নিজৰ ইউটিউব একাউন্ট খুলিব পাৰে আৰু এনেকৈ সেটিং কৰি আপুনি ভিডিও আপলোড দিব পাৰে আজিলৈ ইমানেই ধন্যবাদ